নমস্কাৰ, স্বাগতম জনাইছোঁ আপোনাক জিকা আসাম ইউটিউব চেনেলটোলৈ। আজি অসম ইতিহাসৰ কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈ আহিছোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে ভৱিষ্যতে এনেকুৱা ভিডিঅ' পাই থাকে। আহক প্ৰশ্নকেইটা আলোচনা কৰোঁ। কুৱেশ্যন ওৱান, সতী জয়মতী কাৰ পত্নী আছিল? এ ফ্ৰাংচেমুং বৰগোহাঁই, বি গদাধৰ সিংহ, চি নুমলী বৰগোহাঁই, ডি গৌৰীনাথ সিংহ। শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি গদাধৰ সিংহ। সতী জয়মতী গদাধৰ সিংহৰ পত্নী আছিল। নেক্সট কুৱেশ্যন, শৰাইঘাটৰ যুদ্ধ কেতিয়া হৈছিল? এ 1828 খ্ৰীষ্টাব্দত, বি 1757 খ্ৰীষ্টাব্দত, চি 1857 খ্ৰীষ্টাব্দত, ডি 1671 খ্ৰীষ্টাব্দত। শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি 1671 খ্ৰীষ্টাব্দত। 3 নম্বৰ প্ৰশ্ন, খুৰা ৰজাৰ প্ৰকৃত নাম কি? এ ৰজা কীৰ্তিচন্দ্ৰ, বি জয়ধৰ সিংহ, চি সুখ্ৰংফা, ডি কমলেশ্বৰ সিংহ। শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি সুখ্ৰংফা। নেক্সট কুৱেশ্যন, ভগনীয়া ৰজাৰ প্ৰকৃত নাম কি? এ চন্দ্ৰকান্ত সিংহ, বি সুখ্ৰংফা, চি পুৰন্দৰ সিংহ, ডি জয়ধৰ সিংহ। শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি জয়ধৰ সিংহ। ভগনীয়া ৰজাৰ প্ৰকৃত নাম হৈছে জয়ধ্বজ সিংহ। নেক্সট কুৱেশ্যন, ইংৰাজে বন্দী কৰা আহোম ৰজাজন কোন? এ পুৰন্দৰ সিংহ, বি লৰা ৰজা, চি গৌৰীনাথ সিংহ, ডি চন্দ্ৰকান্ত সিংহ। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ পুৰন্দৰ সিংহ। ইংৰাজে বন্দী কৰা আহোম ৰজাজনৰ নাম হৈছে পুৰন্দৰ সিংহ। নেক্সট কুৱেশ্যন, জলম বঁটা বা নকল আহোম বুলি কাক জনা যায়? শুদ্ধ উত্তৰটো হ'ব ৰজা কীৰ্তিচন্দ্ৰ। ৰজা কীৰ্তিচন্দ্ৰক জলম বঁটা বা মোগল আহোম হিচাপে জনা যায়। কুৱেশ্যন 7, মোগলসকলে অসম কিমানবাৰ আক্ৰমণ কৰিছিল? শুদ্ধ উত্তৰটো হ'ব 17 বাৰ। মোগলসকলে অসম 17 বাৰ আক্ৰমণ কৰিছিল। নেক্সট কুৱেশ্যন, বান ৰজাৰ কন্যাৰ নাম কি আছিল? এ চিত্ৰলেখা, বি উষাদেৱী, চি জয়মতী, ডি দ্ৰৌপদী। শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি উষাদেৱী। উষাদেৱী হৈছে বান ৰজাৰ কন্যা, মানে বান ৰজাৰ জীয়ৰীৰ নাম হৈছে উষাদেৱী। কুৱেশ্যন 9, অসমলৈ মান কোনে আনিছিল? এ চুকাফা, বি গদাধৰ সিংহ, চি গৌৰীনাথ সিংহ, বি বদন বৰফুকন। শুদ্ধ উত্তৰটো হ'ব বদন বৰফুকন। অসমলৈ মান বদন বৰফুকনে আনিছিল। নেক্সট কুৱেশ্যন, বৰ্মন বংশৰ শ্ৰেষ্ঠ ৰজা কোন? এ কুমাৰ ভাস্কৰ বৰ্মন, বি বিশ্বসিংহ, চি ৰুদ্ৰসিংহ, ডি নৰনাৰায়ণ। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ কুমাৰ ভাস্কৰ বৰ্মন। কুমাৰ ভাস্কৰ বৰ্মন হৈছে বৰ্মন বংশৰ শ্ৰেষ্ঠ ৰজা। কুৱেশ্যন 11, অসমৰ আটাইতকৈ ওখ মন্দিৰ কোনটো? এ কামাখ্যা মন্দিৰ, বি জয়দৌল, চি শিৱদৌল, ডি বশিষ্ঠ। শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি শিৱদৌল। শিৱদৌল হৈছে অসমৰ আটাইতকৈ ওখ মন্দিৰ। নেক্সট কুৱেশ্যন, দিহিঙীয়া ৰজাৰ প্ৰকৃত নাম কি? শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি চুহুংমুং। দিহিঙীয়া ৰজাৰ প্ৰকৃত নাম হৈছে চুহুংমুং। নেক্সট কুৱেশ্যন, পিতৃক হত্যা কৰি ৰাজপাটত বহা আহোম ৰজাজন কোন? শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি চুকলেনমুং। চুকলেনমুঙে পিতৃক হত্যা কৰি ৰাজপাটত বহিছিল। নেক্সট কুৱেশ্যন, কামাখ্যা দেৱীৰ মন্দিৰ প্ৰতিষ্ঠা প্ৰথম কোনে কৰিছিল? এ বান ৰজা, বি চুকাফা, চি উদয়াদিত্য, ডি নৰকাসুৰ। শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি নৰকাসুৰ। শেষৰটো প্ৰশ্ন, বান ৰজাৰ ৰাজধানী ক'ত আছিল? এ প্ৰাগজ্যোতিষপুৰ, বি শোণিতপুৰ, চি শিৱসাগৰ, ডি কামৰূপ। শুদ্ধ উত্তৰটো হ'ব বি শোণিতপুৰ। বান ৰজাৰ ৰাজধানী আছিল শোণিতপুৰত। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ। আকৌ লগ পাম নতুন এটা ভিডিঅ'ত। থেংক ইউ।